नमस्कार এই মুহূৰ্তত আমি আপোনালোকৰ বাবে এটা বিশেষ খবৰ লৈ আহিছো। খবৰটো হৈছে মাইক্ৰো ফাইনান্সক লৈ। মাইক্ৰো ফাইনান্সৰ ঋণ মাফক লৈ ডক্টৰ হিমন্ত বিশ্ব শর্মাই মুখ্যমন্ত্রী গৰাকীক কেবাটাও কথা কোৱা হৈছে আৰু আজি আমি আপোনালোকক এই মুহূৰ্তত বুজাই দিম যে মাইক্ৰো ফাইনান্সৰ ঋণৰ ক্ষেত্ৰত চৰকাৰে কি নিয়ম কৰিছে আৰু কিদৰে চৰকাৰে মাইক্ৰো ফাইনান্সৰ ঋণ ৰেহাই দিয়াৰ বাবে পৰিকল্পনা কৰিছে। আমি প্ৰথমটো খবৰ আপোনালোকক লৈ আহিছো গ্ৰাফিক্সৰ সহায়ত। আমি আপোনালোকক জনাম যে মাইক্ৰো ফাইনান্সৰ ঋণ মাফ কৰি দিয়াৰ বাবে দুখীয়া পৰিয়াল সমূহক আওতালৈ অনা হ'ব। ইয়া প্ৰথমটো ডাঙৰ খবৰ যে দুখীয়াৰ সংজ্ঞা নিৰূপণ কৰিব আৰু এই কথা ডক্টৰ হিমন্ত বিশ্ব শর্মাই উল্লেখ কৰিছে। ডক্টৰ হিমন্ত বিশ্ব শর্মাই কি কি কৈছে আমি ষ্টুডিঅত আমি আপোনালোকক আহি দেখুৱাম। কেইবাটাও শ্ৰেণীত ভাগ কৰা হৈছে। দুখীয়া পৰিয়াল সমূহক ঋণ মাফৰ আওতালৈ অনা হ'ব, ইয়া চৰকাৰে কৈছে। যিসমূহ দৰিদ্ৰ পৰিয়াল তেওঁলোকৰ কথা বিবেচনা কৰিব, ইয়াৰ বাবে দুখীয়াৰ সংজ্ঞা চৰকাৰে নিৰূপণ কৰিব। চৰকাৰে এই বিষয়টোক লৈ সংজ্ঞা কি হ'ব দুখীয়াৰ তাক লৈ নিৰূপণ কৰিব। ইয়াৰ লগতে কি কি কোৱা হৈছে মাইক্ৰো ফাইনেন্সৰ ঋণ মাফক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ কথা আছে। আমি প্ৰথমৰ পৰা প্লে কৰি আছো, প্লে কৰি ৰাখিম যাতে তথ্যসমূহ এটা এটাকৈ আহি যায়। দুখীয়াৰ সংজ্ঞা নিৰূপণ কৰা হ'ব, এই কথা ইতিমধ্যে জনালোঁ। দুখীয়া পৰিয়ালক আওতালৈ অনা হ'ব, তিনিটা শ্ৰেণীত তেওঁলোকক ভাগ কৰা হ'ব, এই কথাও জনাম। চৰকাৰী চাকৰি থকা বা চাৰিচকীয়া বাহন থকা লোকসকলে এই যি ঋণৰ আওতাত তেওঁলোকে নাহিব। আৰ বি আই গাইডলাইন ভংগ কৰি যদি ঋণ প্ৰদান কৰা হয় তেওঁলোককো এই আঁচনিৰ অধীনত অনা নহ'ব। আৰু আৰ বি আই গাইডলাইন ভংগ কৰি যদি বেংকে ঋণ প্ৰদান কৰিছে বেংকে নিজে এই টকা প্ৰদান কৰিব লাগিব। অৰ্থাৎ ইয়াত মহিলাসকলৰ ভুল নাই, 12,500 কোটি টকাৰ প্ৰথমতে লাইবিলিটি আছিলে আৰু এতিয়া এই মুহূৰ্তত এই টকা 8,500 কোটি হৈছে। ঋণ মাফ কৰা মহিলাসকলক তিনিটা শ্ৰেণীত ভাগ কৰা হৈছে, যিটো আটাইতকৈ ডাঙৰ কথা। কি কি শ্ৰেণীত ভাগ কৰা হৈছে? যিসকল মহিলাই সময়মতে ঋণ পৰিশোধ কৰি আছে তেওঁলোকক প্ৰথম শ্ৰেণীত অন্তৰ্ভুক্ত কৰা হৈছে। এই মহিলাসকলক চৰকাৰে এককালীন সাহায্য দিব, উদগনিমূলক তেওঁলোকক ইনচেনটিভ দিয়া হ'ব। আনহাতে এই লোকসকলক উদগনি দিব যাতে তেওঁলোকে আৰু ব্যৱসায় কৰি থাকিব পাৰে। এয়া প্ৰথম শ্ৰেণীৰ কথা। যিসকল মহিলাই ঋণ পৰিশোধ কৰি আহিছিল কিন্তু হঠাৎ কিস্তি দিয়া বন্ধ কৰিছে তেওঁলোকক দ্বিতীয় শ্ৰেণীত লৈ আহিছে। এই মহিলাসকলৰ যি আনডিউ আছে, যি কিস্তি দিবলৈ বাকী আছে, হঠাৎ দিয়া বন্ধ কৰিছে, সেয়া চৰকাৰে দি দিব। যিসকল মহিলাই ঋণ পৰিশোধ কৰিব নিবিচাৰে তেওঁলোকক তৃতীয় শ্ৰেণীত অন্তৰ্ভুক্ত কৰিছে। এই মহিলাসকলৰ ঋণ চৰকাৰে পৰিশোধ কৰিব কিন্তু ভৱিষ্যতে তেওঁলোকে ঋণ ল'ব নোৱাৰে। তেওঁলোক NPA-ত পৰিগণিত হ'ব, নন পাৰফৰ্মিং এছেটত পৰিগণিত হ'ব, গতিকে তেওঁলোকে ঋণ নাপাব। আৰ্থিকভাৱে স্বচ্ছল মহিলাসকলক এই আঁচনিৰ ভিতৰত অন্তৰ্ভুক্ত কৰা হোৱা নাই, যিটো আটাইতকৈ ডাঙৰ কথা। গতিকে প্ৰথম কথাটো হৈছে দুখীয়া পৰিয়ালক আওতালৈ অনা হ'ব। ডক্টৰ হিমন্ত বিশ্ব শর্মাই কৈছে যে তেওঁ নিৰ্বাচনী প্ৰচাৰৰ সময়তো কৈছিলে যে দুখীয়াসকলক সেই আঁচনিত আহিব, দুখীয়াৰ সংজ্ঞা ইয়াৰ বাবে নিৰূপণ কৰিব। মাইক্ৰো ফাইনেন্সত দুখীয়া কোন হ'ব এই তথ্য চৰকাৰে লৈ আহিব। আৰু দুখীয়া হোৱাৰ পাছত কি ধাৰণা কৰা হৈছে, দুখীয়াসকলক নিৰূপণ কৰাৰ পাছত তিনিটা শ্ৰেণীত মহিলাসকলক ভাগ কৰা হৈছে। আৰ বি আই গাইডলাইন যদি ভাঙিছে তাৰ বাবে বেংক দায়ী, তাৰ বাবে এই লোকসকলৰ ওপৰত হাৰাশাস্তি কৰা নহয়, এই কথাও ইতিমধ্যে স্পষ্ট কৰি দিয়া হৈছে। 12,500 কোটিৰ পৰা 8,250 কোটিলৈ ইয়াৰ পৰিমাণ হ্ৰাস পাইছে। ঋণ মাফ কৰি দিয়া মহিলাসকলক তিনিটা শ্ৰেণীত ভাগ কৰা হৈছে। যিসকলে ঋণ লৈছিলে তেওঁলোকৰ বাবে ইয়াৰ গুৰুত্বপূৰ্ণ। প্ৰথম শ্ৰেণীত যিসকল মহিলাই সময়মতে ঋণ পৰিশোধ কৰি আছে তেওঁলোকক প্ৰথম শ্ৰেণীত অন্তৰ্ভুক্ত কৰা হৈছে। এই মহিলাসকলক চৰকাৰে এককালীন সাহায্য দিব, উদগনিমূলক তেওঁলোকৰ বাবে ব্যৱস্থা কৰিছে আৰু তেওঁলোকৰ যাতে ক্ৰেডিট স্ক'ৰটো আৰু ভাল হয় তাৰ বাবেও ব্যৱস্থা ল'ব চৰকাৰে, ভৱিষ্যতে তেওঁলোকে ঋণ পাই থাকিব। এয়া প্ৰথম শ্ৰেণীত। যিসকল মহিলাই ঋণ পৰিশোধ কৰি আছিলে কিন্তু হঠাৎ নিৰ্বাচনী প্ৰচাৰৰ সময়ত যেতিয়া মন্ত্ৰীগৰাকীয়ে ঋণ পৰিশোধৰ কথা ক'লে তেওঁলোকে নিদিয়া হ'ল, তেওঁলোকৰ পৰিশোধ নকৰা বা আনডিউ হৈ থকা পৰিমাণটো চৰকাৰে দি দিব। যিসকল মহিলাই ঋণ পৰিশোধ কৰিব নিবিচাৰে তেওঁলোকক তৃতীয় শ্ৰেণীত ৰখা হৈছে কিন্তু তেওঁলোকে যদি চৰকাৰে তেওঁলোকৰ সমুদায় ঋণ পৰিশোধ কৰি দিয়ে আগন্তুক সময়ত তেওঁলোকে ঋণ নাপাব। আৰু এই পৰিকল্পনাৰ কথা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই স্পষ্ট কৰি দিছে। আজি অজন্তা নেওগে এই বিষয়টোক লৈ মন্তব্য কৰিছে। আৰ্থিকভাৱে স্বচ্ছল মহিলাসকলে নাপায়, কাৰোবাৰ যদি চৰকাৰী চাকৰি আছে স্বামীৰ তেওঁলোকেও কিন্তু কোনো ধৰণৰ পৰিশোধ, তেওঁলোকৰ ঋণ পৰিশোধ চৰকাৰে নকৰে। চাৰিচকীয়া বাহন থাকিলে ঋণ পৰিশোধ নকৰে, কিন্তু তেওঁলোকক তিনিটা শ্ৰেণীত ভাগ কৰিয়ে সমগ্ৰ প্ৰক্ৰিয়া চৰকাৰে সম্পূৰ্ণ কৰিব। আৰু এই সমগ্ৰ বিষয়টোক লৈ ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আমাৰ লগত মন্তব্য আছে। মন্ত্ৰীগৰাকীয়ে বিষয়টোক লৈ কি মন্তব্য কৰিছিলে, সমগ্ৰ পৰিকল্পনাক লৈ কিদৰে প্ৰকাশ কৰিছিলে, এই মুহূৰ্তত সেই মন্তব্য আপোনালোকক দেখুৱাই লৈছো। যে নিৰ্বাচনৰ সময়ত কৈছিলো যে অসমৰ মহিলাই 12,000 কোটি টকা বৰ্তমানলৈকে তেওঁলোকে 12,500 কোটি টকা তেওঁলোকে লোন লৈছে।
আমি সময়ত আপোনালোকক গোটেই কথাখিনি তথ্য দিম কেবিনেটত যোৱাৰ পিছত দীৰ্ঘকালীন আলোচনাৰ পিছত এম এফ আই ইনষ্টিটিউটসকলে আমাক এই লোনৰ পৰিমাণ 8,200-8,500 crore কমাই দিয়াৰ বাবে সিদ্ধান্ত লৈছে কিয় কমাইছে তাৰ কাৰণ কেইবাটাও আছে এটা হল তেওঁলোকৰ কোনোবা কোনোবা জাগাত ৰিজাৰ্ভ বেংকৰ নৰ্মছ তেওঁলোকে ভায়লেট কৰিছিল অৰ্থাৎ এম এফ আই নিয়ম মতে 1,25,000 crore ওপৰত কোনেও কাকো লোন দিব নোৱাৰে টোটেল কিন্তু তেওঁলোকে ক'ৰবাত ক'ৰবাত 2,00,000 দি দিছিলে সেই 75,000 crore তেওঁলোকে নিজে ৰেহাই দিব লাগিব ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই কৈছিলে যে এটা লোন এগৰাকী মহিলাক একে সময়তে তৃতীয়বাৰতকৈ চতুৰ্থবাৰ দিব নোৱাৰে গতিকে যিখিনি লোন ফোর্থ টাইম হৈ গৈছিল এগৰাকী মহিলাক কোন ইটোৱে দিছে সিটোৱে দিছে চাৰিবাৰ হৈ গ'ল তো চাৰিবাৰ হলে তেতিয়া 4 নম্বৰ লোনটো ৰিজাৰ্ভ বেংকৰ পেৰামিটাৰত নপৰে যিটো আমাৰো বিধানসভাত আইনখন আমি যি পাছ কৰিলোঁ গেজেট কৰিলোঁ কালি কোনোবাই কৈছে যে আইনখন পেলাই থোৱাছে এইটো নহয় আইন হেজ বিন নটিফাইড গভৰ্ণৰৰ চহী হৈ গ'ল আইনখন নটিফাই কৰি দিয়া হ'ল এতিয়া এইখিনি তেওঁলোকে কৰাৰ পিছত আমাক ইণ্টাৰেষ্টৰ ফালৰ পৰাও কিছু ৰেহাই দিয়াৰ পিছত টোটেল এতিয়া টাৰ্গেট গ্ৰুপটো হ'ল 8,250 crore অৰ্থাৎ যিটো আগত আমি 12,500 crore বুলি ভাবিছিলোঁ 4,000 crore এটা আমি আলাপ আলোচনাৰ জৰিয়তে আমি তেওঁলোকৰ পৰা কনচেশ্যন এটা ল'বলৈ সক্ষম হৈছোঁ এতিয়া 3টা প্ৰশ্ন থাকিব সেইটো হ'ল যেতিয়া আমি কোনোবা মহিলাক লোন মাফ কৰি দিম তেতিয়া সেই মহিলাগৰাকীৰ যিটো চিভিল স্ক'ৰ বুলি কয় বেংকৰ লোন লোৱা এন পি এ হৈ যাব আৰু চিভিল স্ক'ৰ বেয়া হৈ গ'লে চৰকাৰে লোনটো ঘূৰাই দিলেও তেওঁলোকে ভৱিষ্যতে আৰু বেংকৰ পৰা কোনো লোন ল'ব নোৱাৰে অৰ্থাৎ এইটো বেংকৰ নিয়ম যে মোৰ যদি মই লোন ঘূৰাই দিয়া নাই এবাৰ যদি মোৰ নামটো এন পি এ হিচাপে লিষ্টত গুচি গ'ল তেতিয়া সেই মহিলাগৰাকী বা মহিলাগৰাকীৰ ঘৰখনে ভৱিষ্যতে আৰু লোন ল'ব নোৱাৰে এই কথাটো আমি দৃষ্টি ৰাখিব লাগিব যে আমি সকলোকে যদি ঋণ কৈছোঁ ঋণ আমি ৰেহাই দিলোঁ ৰিলিফ দিলোঁ তেতিয়া এই মহিলা গোটেই 22 লাখ মহিলাই আৰু কেতিয়াও বেংকৰ পৰা ভৱিষ্যতে কনকলতা হওক এন আৰ এল এম হওক আন আঁচনিবিলাকৰ পৰাও বেংকৰ লোন নাপাব সেইকাৰণে আমি 3টা কেটেগৰী কৰিব সিদ্ধান্ত কৰিছোঁ এটা কেটেগৰী হ'ল যে যিসকলে লোন ধুনীয়াকৈ ঘূৰাই আছে কোনো সমস্যা নাই 5 লাখ 6 লাখ এনেকুৱা মহিলা আছে যোনে আজিৰ দিনতো লোন ঘূৰাই আছে তেওঁলোকে মই কি কৈছোঁ মোৰ মিটিঙত কি হৈছে মই ইলেকশ্যনত কোৱা কথাটোতো এটা পলিটিকেল ষ্টেটমেণ্ট এইটোতো চৰকাৰৰ ষ্টেটমেণ্ট নহয় গতিকে তেওঁ তাৰ ভিতৰত বিজেপিক কথা ছাপৰ্ট নকৰা মানুহ আছে যে আমাৰনো বিজেপিৰ কিবা ইলেকশ্যনত মিটিঙত কথা কৈছে তাক লৈ আমি কি বৰ্ডাৰ আমিতো ভোটেই দিয়া নাই গতিকে ইয়াৰ লগত আমাৰ কি কথা আছে সেইটো মই বিজেপিৰ নেতা হিচাপে কোৱা কথা যি বৰ্ডাৰ নহয় কিন্তু তেওঁলোকে লোন ঘূৰাই আছে এটা তেওঁলোকক যদি আজিৰ দিনত আমি কওঁ যে লোন ঘূৰাই দিব নালাগে লোন আপোনাক ৰেহাই কৰি দিম এই মানুহখিনিয়ে মোক প্ৰশ্ন কৰিব যে ভৱিষ্যতে মই আকৌ লোন পাম নে নাপাম বেংকৰ পৰা তেওঁলোকেতো নাপাব সেইকাৰণে আমি তেওঁলোকক কৰিব খুজিছোঁ কি এজ এ প্ৰম পেয়াৰ যে আপোনালোকে বেংকৰ লগত ধুনীয়া লেনদেন কৰি ৰাখিছে কোনো প্ৰব্লেম নাই গতিকে আপোনালোকক আমি এটা উদগনি দিম যে যদি 50,000 crore লোন আছে ঘূৰা ঘূৰি কৰি আছে আমি তেওঁলোকক 25,000 crore এটা দি দিলোঁ ওৱান টাইম যে আপোনালোকে কাম কৰি আছে ভাল কৰি কাম কৰি থাকক আৰু আপোনালোকে আমাৰ ফালে চকু দিব নালাগে কোনে কি প্ৰেছত কৈছোঁ নাই কোৱা এইবিলাক নাচাব ভাল মহিলাৰ দৰে আপোনালোকে লোন ঘূৰাই দি আছে কৰি আছে ভগৱানে আপোনালোকক শক্তিও দিছে লোনৰ টকা দি কোনোবাই মুৰ্গী ফাৰ্ম খুলিছে ব্ৰইলাৰ খুলিছে ব্যৱসায় কৰি আছে আৰু ভৱিষ্যতে আৰু আগত যোৱাৰ সপোন আছে গতিকে তেওঁক আমি যদি ৱেভাৰ দিব যাওঁ চিভিলত তেওঁৰ স্ক'ৰটো বেয়া হৈ যাব কিন্তু তেওঁ 3টা বেনিফিট পাব টোটেল লোনটো যদি 1,25,000 crore ওপৰত আছে
লগে লগে লোন উইল বি কাম ডাউন টু 1,25,000 আফটার ক্লিনিং অফ ডেটা। যদি তেওঁ চতুর্থ মানুহৰ পৰা লোন লৈছে, লাস্ট লোনটো তেওঁ ঘূৰাই দিব নালাগে, দা ফোর্থ বেংকে নিজে সেইটো ক্লিন কৰি ল'ব। আৰু আমি কি কৰিম, যে আপোনালোকে ধুনীয়াকৈ ঘূৰাই দি আছে, আপোনালোকৰ একাউণ্টত চৰকাৰে এটা উদগনিমূলক পুৰস্কাৰ দিলে, কাৰোবাৰ লোন দিব বাকী আছে 25,000, আমি তেওঁক দি দিলোঁ যে আপোনাক আমি 20,000 দিলোঁ, তেওঁক বেংকৰ একাউণ্টত দিলোঁ, তেওঁ বেংকত দিলেও দিলে নিদিলেও নাই ইট ইজ আপ টু দেম, কাৰণ তেওঁলোকৰতো বেংকৰ লেনা দেনা ক্লিয়াৰ, গতিকে তেওঁলোকে সেই টকাটো বেলেগ কামতো ব্যৱহাৰ কৰিব পাৰে। সেইটো হ'ল এটা কেটেগৰি। ছেকেণ্ড এটা কেটেগৰিটো হ'ল যে লোন ধুনীয়াকৈ ঘূৰাই দি আছিলে, কিন্তু এইকেইদিন গভৰ্ণমেণ্টখন অহাৰ পিছত মনৰ উৎসাহতে লোনটো ঘূৰাই নিদিয়া হৈ গ'ল। নিদিয়া হোৱাত এইটোক কয় অভাৰ ডিউ, নট এন পি এ। ছেকেণ্ড কেটেগৰি ইজ অভাৰ ডিউ। এই অভাৰ ডিউ কেটেগৰীৰ মহিলাসকলে যদি লোন ঘূৰাই দিব বিচাৰে, তেতিয়াহ'লে তেওঁলোকক আমি আকৌ উদগনিও দিম, প্লাছ অভাৰ ডিউ এমাউণ্টটো চৰকাৰে ঘূৰাই দিব, যাতে এন পি এপটো ষ্টেণ্ডাৰ্ড হৈ যায়। আৰু আপোনালোকে ধুনীয়াকৈ কাম কৰি থাকক, কোনো অসুবিধা নাই, সুন্দৰ কৰি চলি থাকক। এইটো হ'ল ছেকেণ্ড কেটেগৰী, যে আমি অভাৰ ডিউ এমাউণ্টটো ঘূৰাই দিলোঁ বোলে হিমন্ত বিশ্ব শৰ্মাৰ টিভি ষ্টেটমেণ্ট শুনিতো আমি লোন নিদিয়া হৈ গ'লোঁ, লোন দি আছিলোঁ। নহয় নহয় বাইদেউ, লোন দিয়া নাছিলে, একমাহ যে লোন দিয়া নাই তাৰ পইচাটো আমি দি দিম, প্লাছ আপোনাক এটা উদগনিও দিম যে আপুনি ধুনীয়াকৈ পইচা ঘূৰাই আছিলে। চ' এইটো হ'ল ছেকেণ্ড কেটেগৰী। থাৰ্ড কেটেগৰীটো আহিব যে নহয়, মই আৰু ভৱিষ্যতে বেংকতো লোন ল'ব নোখোজোঁ, মোৰ কোনো ব্যৱসায়ো কৰিব ইচ্ছা নাই, যিহেতু আপুনি ইলেকশ্যনত কৈছিল মোক ৰেহাই দিয়ক বুলি, আমি ৰেহাই দিম দিয়ক। তেওঁ আহি গ'ল ৰেহাই, কিন্তু ৰেহাই যিসকলে ল'ব, সেই ৰেহাই লোৱাসকলে হয়তো ভৱিষ্যতে বেংকৰ পৰা আন ঋণ আদি বেংকে তেওঁলোকক নিদিব, বিকজ দে আৰ অলৰেডি এন পি এ বুলি চিভিলত কেটেগৰাইজেশ্যন হৈ গৈছে। গতিকে ভৱিষ্যতে তেওঁলোকে বেংকত লোন পাই থাকিব নাই পোৱা, সেইটোত আমি চৰকাৰৰ কথা নাই, সেইটো যি নৰ্মছ আছে, বেংকিং নৰ্মছ আছে, নৰ্মছ উইল ফলো। কাৰণ আপোনালোকেও যদি ক্ৰেডিট কাৰ্ডত টকা খৰচ কৰে, চিভিলত স্ক'ৰটো সোমাই যায় আৰু সেইমতে ভৱিষ্যতৰ বেংকৰ লোনৰ গতিধাৰাটো নিৰ্ধাৰিত হয়। এই তিনিওটা কাম কৰিব যাওঁতে আমাৰ 1 আৰু 2 আমাৰ একো কণ্ডিশ্যন নাথাকে। ছাপোজ নাম্বাৰ 1 মই ঘূৰাই দি আছোঁ, ঘূৰাই দি থাকিম, মোক আপোনাক খালি মই এটা পুৰস্কাৰ দিব লাগে, পুৰস্কাৰটো শকত পুৰস্কাৰ হ'ব, আৰু যাৰ 2-3 লাখ লোন আছে তাতো নামি আহিব 1,25,000 অট'মেটিকেলি এজ এ পাৰ্ট অফ ক্লিনিং প্ৰচেছ, আৰু 1,25,000 ওপৰতো আমি আপোনাক এটা উদগনি দি দিলোঁ, যে আপুনি কাৰোবাৰ লোন আছে 30,000 আমি 25,000 দি দিলোঁ, কাৰোবাৰ লোন আছে 50,000 আমি 30,000 দি দিলোঁ, কাৰণ তেওঁলোকৰতো লেনদেন কৰিয়ে আছে ধুনীয়াকৈ, কোনো অসুবিধা নাই, বন্ধনৰ ওপৰতো তেওঁলোকৰ কমপ্লেইন নাই, নৰ্থ ইষ্ট ফাইনেন্সিয়েল বেংকৰ ওপৰতো কমপ্লেইন নাই, আৰু তেওঁলোকে কৈছে যে আমিতো বিচৰাই নাই, আমি শুনিছিলোঁহে ইলেকশ্যনৰ মিটিঙত, গতিকে এইটো এটা বেলেগ কেটেগৰী, তেওঁলোকক আমি দিগদাৰ কৰিব খোজা নাই, কিন্তু তেওঁলোকে দি আজিও দি আছে ঘূৰাই এই মুহূৰ্ততো, গতিকে তেওঁলোকক যিহেতু ইমান ধুনীয়াকৈ ঘূৰাই দি আছে, কোনো কথা নাই বতৰ নাই, ব্যৱসায় কৰি আছে, কোনোবাই দোকান দিছে, কোনোবাই ব্ৰইলাৰ দিছে, তেওঁলোকক আমি এটা উদগনিমূলক ভাট্টা দিম, আৰু সেইটো ভাল এমাউণ্ট এটা হ'ব, নাম্বাৰ 1। নাম্বাৰ 2 যোনে দি আছিল, এই মই শপত লোৱাৰ পিছত ছাডেনলি নিদিয়া হৈ গ'ল, তেওঁলোকক এই গেপটোৰ পইচাটোও আমি দিম, যি বেংকক তেওঁলোকে দিবলগীয়া হ'ল ফৰ ডিফল্টিং অফ দ্য ছিষ্টেম, প্লাছ এটা উদগনি ভাট্টাও দিম। আৰু থাৰ্ড কেটেগৰীটো হ'ল যে নহয়, মোক আৰু লোন ৰেহাই দিম বুলি কৈছিল চৰকাৰে, ৰেহাই দিব লাগে, বাইদেউকেইজনী টিভিত আহি আছে নহয়, তেওঁলোকক আমি পুৰা লোনটো ঘূৰাই দিম, যে আপোনালোকৰ হৈ চৰকাৰে লোনটো ঘূৰাই দিছে, গতিকে আপোনালোকে আৰু লোনটো ঘূৰাই লওক, কিন্তু চিভিলত এজ এ এন পি এ কেটেগৰাইজেশ্যন হোৱাৰ কাৰণে
যিটো আৰু ভৱিষ্যতে হয়তো আপোনালোকক বেংকত গাড়ী মটৰ কিনোতে বা ভৱিষ্যতে বেংকৰ লগত কথা বতৰা পাতোতে বা NRM কনকলতাৰ লোনত যিটো আপোনালোকৰ এটা ভৱিষ্যতে হয়তো চিভিলৰ স্কোৰ পৰ হৈ যাব সেই কথাটো আপোনালোকে নিজে চাব তাত আমাৰ ক'বলগীয়া নাই আমি লোন ঘূৰাই দিম বুলি কৈছিলোঁ আমি লোন ঘূৰাই দিলোঁ এইটো হ'ল তিনিটা কেটেগৰী খালি লোন ঘূৰাই দিওঁতে কোনোবাই যদি কয় চৰকাৰী কৰ্মচাৰী ঘৈণীয়েকক ঘূৰাই দিব লাগে সেইটোতো আৰু মোক কাটিলেও মাৰিলেও মই নোৱাৰোঁ সেইটোতো সম্ভৱো নহয় এইটো উচিতো নহয় কাৰোবাৰ ঘৰত যদি বিলাসী গাড়ী এখন আছে তেওঁক মই কিয় লোন ঘূৰাই দিম বাৰু এইটো অপৰাধ নহয় কাৰণ মোৰ হাততো পকেটত টকা নাই ময়ো দুখীয়া মানুহৰ পৰা টেক্স কালেক্ট কৰিহে ঘূৰাই দিম গতিকে আণ্ডাৰ দিছ গাইডলাইন আজি আমি MFIৰ পৰা এখন চিঠি পাই গ'লোঁ যে 12,000 কোটি টকা ইজ ৰিডিউচ টু 8,500 crores গতিকে এতিয়া আমি ভৱিষ্যতৰ নিগচিয়েশ্যনটোত আমি আগুৱাই যাম আৰু মই ভাবোঁ যে অহা দুসপ্তাহৰ ভিতৰতে কেবিনেটত আমি এইটো ক্ষেত্ৰত এটা সিদ্ধান্ত লৈ আমি ৰাইজক ঘূৰাই দিব পাৰিম খালি মোৰ এটা অনুৰোধ যে যিসকলে লোনটো সুন্দৰ কৰি ঘূৰাই দি আছে চলি আছে আৰু আপোনালোকৰ কোনো কষ্ট হোৱা নাই আপোনালোকে লোন ঘূৰাই দি থাকক আমি আপোনালোকক ডেফিনেটলি এটা ভাল পুৰস্কাৰ কৰিম 5 লাখ মহিলাই আজিৰ দিনত ঘূৰাই আছে তেওঁলোক আৰু এই ঝামেলাটোত পৰাৰ প্ৰয়োজন নাই কাৰণ কোনোবাটো নিজে নিজে লোনটো শেষ হৈছে হয়তো মাত্ৰ আৰু 10,000 বাকী আছে বা 20,000 বাকী আছে গতিকে তেওঁক আমি এটা ভাল গ্ৰান্ট এটা বা উদগনি এটা আমি দি দিম তেতিয়া চিভিলৰ স্ক'ৰটো বেয়া নহয় দেয়াৰ চিভিল স্ক'ৰ উইল বি মেইনটেইন এইটো হ'ল এটা পাৰ্ট ছেকেণ্ড পাৰ্ট আমাৰ চৰকাৰ অহাৰ পিছত MFIN-ৰ ওপৰত যিখন আইন আছিল তাক আমি বলবৎ কৰিছোঁ গতিকে এতিয়া এগৰাকী মহিলাক 3টাতকৈ অধিক লোন দিব নোৱাৰে কোনেও 1,25,000তকৈ বেছি কোনেও লোন দিব নোৱাৰে আৰু BPL মহিলাক লোন দিব নোৱাৰে আৰু ঘৰলৈকে কোনো এজেণ্ট যাব নোৱাৰে সেই আইনখনো আমি ইতিমধ্যে অসমৰ মহামান্য ৰাজ্যপালে চহী কৰি দিছে চ' ইট হেজ বিকাম এ ল গতিকে বহুত মহিলাৰ ভৱিষ্যতৰ দিনতো সুৰক্ষা হ'ব